তেও যেতিয়া মুখ্যমন্ত্রী হব বিচাৰিছিল তরুণ গগৈৰ দিনত আমাৰে বহুতে তেওঁক যেতিয়া সমর্থন কৰিছিল, মই তেখেতৰ লগত একেলগে থকা সত্ত্বেও বিশ্বাসঘাতকতা নকৰি যেতিয়া তেওঁক মুখ্যমন্ত্রী হবলৈ তেওঁক মই সমর্থন নকৰিলোঁ, যেতিয়া তরুণ গগৈৰ লগত থাকিলোঁ, সেই সময়তে অসমত গড় হত্যা বাঢ়ি গৈছিল। গড় হত্যা মই যেতিয়া মন্ত্রী আছিলোঁ, সাধারণতে চোৰাং চিকাৰীসকলে 303 ৰাইফলৰে বন্দুকৰে গড় হত্যা কৰিছিল। মই মন্ত্রী থকা অৱস্থাত অকস্মাত AK-47 আৰু 56 দি মাৰা হ'ল। সেই সময় SB পুলিচৰ শীৰ্ষ বিষয়া, পিছত DGP হোৱা খগেন শৰ্মা ডাঙৰীয়াক গৈ দেখিলে যে এক্সট্ৰিমিষ্ট যিসকলে চাৰেণ্ডাৰ কৰিছে সেই লোকসকলে এই AK-47 আৰু 56 দি আমাৰ গড় মাৰে, গড় হত্যা মাৰে। এই গড় হত্যা হোৱাৰ সময়ত আজিৰ মুখ্যমন্ত্রী, সেই সময়ৰ মন্ত্ৰীয়ে মোলে এখন চিঠি লিখিছিল যে আপুনি যদি বিচাৰে মই এই ক্ষেত্ৰত সহায় কৰিব পাৰোঁ, মই এই গড় হত্যা বন্ধ কৰিব পাৰোঁ। মই পিছদিনা তেওঁক কৈছিলোঁ যে একমাত্ৰ আপুনি আছে অসমত, গম পাইছিলোঁ তেতিয়া মই যে যিয়ে গড় হত্যা বন্ধ কৰিব পাৰে, আজিটো প্ৰমাণেই হ'ল। আৰু তেওঁ মোক চিঠি দিয়াৰ লগে লগে মই চিঠিৰ প্ৰত্যুত্তৰ দিছিলোঁ। মই এতিয়া ধুবুৰীত আছোঁ কাৰণে ঘৰত মোৰ চিঠিখন আছে, চিঠিখন দিম, তেওঁক কওক যে মই চিঠি দিয়া নাই, মই ইংগিত দিছোঁ মাত্ৰ, কথাবিলাক ৰাইজে বিচাৰ কৰিব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।